আজি মই ওলোৱা নাই ইন্ট্রো এনেকে দিছো তো হেলো গাইস ওয়েলকাম ব্যাক টু মাই চ্যানেল মাস্কিকাস ফান ইয়া আজি আমাৰ কয়না আহিছে কয়না আদৰিছো আমি ভিডিওটো চোৱা আগতে মোৰ চ্যানেলটো সাবস্ক্রাইব কৰি দিওক আৰু লগতে বেল আইকনটো দবাই দিওক আমি আগেই হে ইয়ে লোক ফ্রি ফায়ার লভাৰ কয়না সজাই মেলি বহালে তাপা আমিও আহিলোঁ বিয়া খাবলৈ সাজি কাচি এইয়া এদিন পিছফালৰ পৰা এয়া হৈছে অজিতা বা ব্লু কালাৰ পিন্ধি এয়া হৈছে মাই য়েল্ল' কালাৰ পিন্ধি এয়া মঞ্জু বৌ সবে বিয়া খাই কেনেকুৱা লাগিলে এতিয়া পাতি আছে কথা তো গাইছ আশা কৰিছোঁ মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে আৰু যদি ভাল পালে তেন্তে লাইক এটা কৰিব।